Hi everyone and welcome back to my YouTube channel Sba Factory বন্ধুসকল আমাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে ওয়েলকাম জনাইছো আমাৰ চেনেললৈ বন্ধুসকল প্ৰত্যেকটো ভিডিঅ'ৰ দৰে এই ভিডিঅ'টো অসমীয়া সোশ্যাল মিডিয়াৰ এটা গুৰুত্বপূৰ্ণ আপডেট দেখা পাব সেলিব্ৰিটিৰ গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব বেছি দেৰি নকৰি বলক আমি ভিডিঅ'টোৰ ফালে আগবাঢ়ো বন্ধুসকল বৰষাৰাণী বিষয়ে এটা নিজৰ ইউটিউব চেনেলত এটা লাইভ কৰিছিলে আৰু লাইভটোত বন্ধুসকল বৰষাৰাণী বিষয়ে অলপ মৰ্মাহত হৈ পৰিছিল কাৰণটো হৈছে যে বন্ধুসকল বৰষাৰাণী ইউটিউব চেনেলত এটা ভিডিঅ'ত কিছুমান দুষ্কৃতিকাৰীয়ে অলপ বেয়াকৈ কমেণ্ট কৰিছে বহুত বেয়াকৈ কমেণ্ট কৰিছে যাৰ কাৰণে বৰষাৰাণী বিষয়ে লাইভ আহিবলগীয়া হৈছিল বন্ধুসকল হৈছিল কি ঘটনাটো মানে বন্ধুসকল কিছুমানে ইমান বেয়াকৈ কমেণ্ট কৰিছে আৰু বৰষাৰাণীৰ বিষয়ে বহুত টাৰ্গেট কৰি কথা কৈছে সব বন্ধুসকল প্ৰথমতে আপোনালোকে ক্লিপটো অলপমান চাই লওক তাৰপিছত কালি ৰাতি যেতিয়া বিছনাত পৰিছো আৰু কমেন্ট চাইছো তাতে কেইটামান অদ্ভুত কমেন্ট দেখিছো এই বুঢ়ী আইতাজনীক মেকআপৰ কি প্ৰয়োজন মোক কৈছে মানে এই বুঢ়ী আইতাজনীক মেকআপৰ কি প্ৰয়োজন অলপ ভালকে চাবিচোন তোৰ ছাল খুতুৰা পৰিছে সৰু ল'ৰা এটাক বিয়া পাতি পেলাই আৰু কিবা কিবি লিখিছে আৰু বেয়াকে লিখিছে কিবা কিবি তোক পইচা আৰু মই ভাস্কৰক জোৰ কৰা নাই কেতিয়াও মোক বিয়া পাতিবলৈ কোনো মোৰ ঘৰৰ মানুহেও বা কোনেও ভাস্কৰক জোৰ কৰা নাই মোক বিয়া পাতিবলৈ বহুবাৰ কৈছো যে মই ডাঙৰ তোমাতকে তুমি বহুত সৰু তোমাৰ গোটেই জীৱনটো আছে তুমি পাতিবা জানো মোক আৰু বন্ধুসকল বৰষাৰাণীৰ বিষয়ে ইউটিউবাৰসকলৰ ওপৰতো অলপ ক'লে যে বন্ধুসকল ইউটিউবাৰসকলে বৰষাৰাণীৰ বিষয়ৰ পৰা ইণ্টাৰভিউ লয় আৰু তেওঁক তাৰ ধন্যবাদো নকয় বৰঞ্চ তেওঁক ইউটিউবাৰসকলে কয় তেওঁক পইচাও লয় বৰষাৰাণীৰ বিষয়ে সেই ক্লিপটো আপোনালোক চাই লওক আপোনালোকে আৰু তেনেকে ইউটিউব চেনেলসমূহত ইণ্টাৰভিউজ লয় লাখ ভিউজ হয় মিলিয়ন ভিউজ হয় কিন্তু আমাক এটা ধন্যবাদ বোলে দিবলৈও এটা ফোন নকৰে কৃতজ্ঞতা স্বীকাৰ কৰিবলৈও এটা ফোন নকৰে যে বা আপোনাৰ কাৰণে ইমান লাখ ভিডিঅ'জ হ'ল বা মই সেই ভিডিঅ'টোৰ কাৰণে ইমানখিনি টকা মই শেষত এটা কথাই ক'ম বন্ধুসকল যিমানে যি নহওক কিয় বন্ধুসকল মানুহক এনেকুৱা ক'ব নালাগে কেতিয়াও বন্ধুসকল বৰষাৰাণীৰ বিষয়ে আমিও মানুহ বন্ধুসকল মানুহৰ এখন কলিজা আছে অন্তৰ আছে দিল আছে বন্ধুসকল এনেকুৱা আঘাত দিব নালাগে বন্ধুসকল যিবিলাক দুষ্কৃতিকাৰীয়ে কৰিছে এইবোৰ দুষ্কৃতি হয় সব বন্ধুসকল আপোনালোকে ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেললৈ আহিছে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ ইমানেই বন্ধুসকল বাই বাই ৰাখিছোঁ